নমস্কার স্বাগতম জানাইছো মই ইউটিউব চ্যানেলৰ অন্য এটা ভিডিঅলৈ আশা কৰো সকলো ভালে আছে তো একেটাই কমেন্ট প্ৰায় আকৌ মই অলৰেডি কথাখিনি কৈছিলোঁ যে অসম আৰক্ষীৰ এছ আই জি আছে এছ আই অৰ এক্সাম কেতিয়াকৈ হ'ব বা ৰিটেন টেষ্ট কেতিয়াকৈ হ'ব বা কমাণ্ডো বেটেলিয়নৰ ইণ্টাৰভিউ কেতিয়াকৈ হ'ব আৰু বহুতে কৈছে দাদা আসাম পুলিচৰ যি ফৰ্থ গ্ৰেড আছে কুকমেন ড্ৰাইভাৰ এইবিলাকৰ ইণ্টাৰভিউ কেতিয়াকৈ হ'ব আৰু দুই চাৰিজনে কৈছে যিহেতু অসম আৰক্ষী ইণ্টাৰভিউ এ বি ইউ বি যি 3 তাৰিখৰ পৰা আৰম্ভ হ'ব তেওঁলোকৰ ইণ্টাৰভিউ ডিচেম্বৰলৈকে আছে বহুত ল'ৰা ছোৱালীয়ে কৈছে ডিচেম্বৰ 10-12 তাৰিখলৈকে আছে তো তাৰ মাজতে মানে এছ আই লেভেলৰ যিটো ইণ্টাৰভিউ ৰিটেন টেষ্ট আছে সেইটো মাজতে হ'ব নেকি তো এইখিনি কথা আজি মই গোটেই কথাখিনি আপোনাৰ লগত শ্বেয়াৰ কৰিম আপোনালোকে আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব স্কিপ নকৰাকৈ তেতিয়া গোটেই কথাখিনি বুজি পাব আৰু বৰ বেছি ভিডিঅ' দীঘলীয়া ভিডিঅ' নকৰোঁ হয়তো আপোনালোকে বহুতে দীঘলীয়া হ'লে অসুবিধা পায় চাবলৈ সেইকাৰণে চাগে কথাখিনি ভিতৰলৈ নাযায় কাৰণে আকৌ একেটা কথাকে সুধি থাকে তো আপোনালোকে আজি মিছ নকৰিব গোটেই কথাখিনি মই আপোনাৰ লগত শ্বেয়াৰ কৰিম তো যিসকলে ফাৰ্ষ্ট টাইম মোৰ চেনেলটো চাইছে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু সুবিধাকৈ শ্বেয়াৰ কৰিব আজি গোটেই মই ইম্পৰ্টেণ্ট কথাখিনি কৈ দিছোঁ আপোনালোকক প্ৰথম কথা হ'ল অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় হিমন্ত বিশ্ব শৰ্মাই গোটেই কামখিনি এটা পৰ্যায়ক্ৰমে কৰি যাব বিচাৰিছে আৰু আপোনালোকে সকলোৱে জনা অসম আৰক্ষী যি এছ আই আছে এছ আইৰ যিটো ৰিটেন টেষ্ট আছে সেই ৰিটেন টেষ্টটো অনুষ্ঠিত কৰিব সেৱাই তো সেৱা আজিৰ তাৰিখত বিজি হৈ আছে মানে এ ডি আৰু যি ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বোৰ্ডৰ যি এক্সাম আছে এক্সামবিলাক হৈ আছে 15 তাৰিখে অলৰেডি হৈ গ'ল এতিয়া আকৌ 29 তাৰিখে আছে তো এই মানে এ ডি আৰু ইণ্টাৰভিউ পিছতে আকৌ সেৱাই অসম আৰক্ষী যিটো এছ আই আছে ৰিটেন টেষ্ট আছে এছ আই ৰিটেন টেষ্টৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব লাগিব লগতে এ বি ইউ বি যিটো ৰিটেন টেষ্ট আছে সেইখিনি প্ৰিপেৰেশ্যন কৰিব লাগিব চ' মানে কি তেওঁলোকে এটা পৰীক্ষা শেষ কৰিব বিচাৰিছে আৰু নেক্সটটো পৰীক্ষা তেওঁলোকে পৰ্যায়ক্ৰমে যাব আপোনালোকে সকলোৱে জানে যে মই কৈছোঁ যে অক্টোবৰ 3 তাৰিখৰ পৰা এ বি ইউ বি ইণ্টাৰভিউ হ'ব ডিচেম্বৰলৈকে হ'ব তো ডিচেম্বৰৰ পিছতে আপোনালোকৰ মই অৰ্থাৎ এ বি ইউ বিৰ পিছতে আপোনালোকৰ এছ আইৰ ৰিটেন টেষ্ট হ'ব আৰু এছ আই ৰিটেন টেষ্ট হোৱাৰ পিছতে আপোনালোকৰ কমাণ্ডো ইণ্টাৰভিউ হ'ব তো এইটো বস্তুটো অলপ দীঘলীয়া প্ৰচেছ যিহেতু সময় লৈছে আৰু মাজতে দুই চাই কিছুমান ক্ষেত্ৰত বন্ধও আছে মইতো যিমান দূৰ মানে ল'ৰাবিলাকে বহুতখিনিয়ে মোক ক'লে যে পূজাত কেইবাদিনো বন্ধ দিছে 4-5-6 দিন বন্ধ দিছে মানে যিদিনাখন দেৱী দুৰ্গা বিসৰ্জন দিব তাৰ পিছৰে এদিনৰ পিছতে আপোনালোকে আকৌ ইণ্টাৰভিউ হ'ব সেইকাৰণে মানে কি হৈছে আপোনালোকে গোটেই পৰ্যায়ক্ৰমে ছিষ্টেমটো 1x1 গৈছে ফাৰ্ষ্ট টাইম আপোনালোকে এ ডি আৰ ইণ্টাৰভিউ গ'ল তাৰপিছতে আকৌ ৰিটেন টেষ্ট পাতিব এছ আই তাৰপিছতে আকৌ এ বি ইউ বি চৰি কমাণ্ডোৰ ইণ্টাৰভিউ পাতিব কমাণ্ডোৰ ইণ্টাৰভিউ পিছতে আকৌ ড্ৰাইভাৰ কনিষ্টেবলৰ যি স্কিল টেষ্ট আছে সেই স্কিল টেষ্ট অনুষ্ঠিত কৰিব কিন্তু এ বি ইউ বি ইণ্টাৰভিউ আকৌ বহুত হয়তো 2024ত নাপাতিব মানে পতাৰ সম্ভাৱনা একেবাৰে নাই কিন্তু ডিচেম্বৰতহে এছ আই ইণ্টাৰভিউ অনুষ্ঠিত হ'ব আৰু আপোনালোকক জনাওঁ মতে আপোনালোকৰ এছ আইৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব একদম ফাইনেল আপোনালোকে নিশ্চিত থাকক যে আপোনালোকৰ মানে এ বি ইউ পিৰ ইণ্টাৰভিউ শেষ হোৱাৰ লগে লগে এছ আইৰ ৰিটেন টেষ্ট হ'ব এছ আই ৰিটেন টেষ্ট হোৱাৰ পিছতে ড্ৰাইভাৰৰ স্কিল টেষ্ট হ'ব ড্ৰাইভাৰ স্কিল টেষ্ট পিছতে আপোনালোকৰ যি কমাণ্ডো আছে কমাণ্ডো ইণ্টাৰভিউ হ'ব তাৰপিছতহে এ বি ইউ পিৰ ৰিটেন টেষ্ট হ'ব অৰ্থাৎ এ বি ইউ পিৰ ইণ্টাৰভিউ 30 জানুৱাৰী লাষ্ট অৰ্থাৎ মাঘ বিহুৰ পিছতে হোৱাৰ সম্ভাৱনা আছে কাৰণ কেলৈ গোটেই প্ৰচেছটো দীঘলীয়া আৰু আপোনালোকে সকলোৱে জানে ড্ৰাইভাৰ কনিষ্টেবলৰ যি 640টাৰ যি পদ আছে 640টাৰ পদৰ যিটো স্কিল টেষ্ট আছে স্কিল টেষ্ট যথেষ্টখিনি দীঘলীয়া প্ৰচেছ হ'ব তাতো আপোনালোকৰ বহুত ল'ৰা ছোৱালী তাত ছিলেকশ্যন হ'ব তাতে আকৌ তেওঁলোকৰ ড্ৰাইভাৰ গাড়ী চলাবলৈ দিব তাতে আকৌ ভাই ভাই সুধিব তো এটা দীঘলীয়া প্ৰচেছ হ'ব সেইকাৰণে আপোনালোকে ডিচেম্বৰ মাহলৈকে এছ আইৰ ৰিটাৰ্ণৰ কাৰণে ৰ'ব লাগিব বাকী আপোনালোকৰ ড্ৰাইভাৰ কথা মই এছ আইৰ কথা ক'লোঁ ড্ৰাইভাৰৰ কথা স্কিল টেষ্টৰ কথা ক'লোঁ তাৰপিছতে আপোনালোকৰ এ বি ইউ বিৰ কথা ৰিটেন টেষ্টৰ কথা ক'লোঁ আৰু কমাণ্ডৰ কথা ক'লোঁ তাৰপিছতে আপোনালোকৰ এ ডি মানে যিখিনি আসাম পুলিচৰ ফৰ্থ গ্ৰেড যিটো আছে চাফাই কৰ্মচাৰী আৰু মানে ফৰ্থ গ্ৰেডৰ যিমানখিনি পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছিলে তেওঁলোকৰ ইণ্টাৰভিউ কিন্তু 2024ত একেবাৰে নহ'ব 2024 চনৰ অৰ্থাৎ 2025 চনৰ ফেব্ৰুৱাৰী মাহতে হোৱাৰ সম্ভাৱনা আছে যিহেতু গোটেইখিনি প্ৰক্ৰিয়াৰ অসম আৰক্ষী যে মানে 5,563 পদৰ মানে ৰিক্ৰুইটমেণ্ট অৰ্থাৎ চলি থকাৰ পিছত সেই তেওঁলোকৰ এপইণ্টমেণ্ট যিহেতু মে মাহতে হ'ব সেইকাৰণে তেওঁলোকৰ গোটেই প্ৰচেছটো দীঘলীয়া হ'ব কিন্তু প্ৰথম কথা ফাইনেল কথা আপোনালোকক মই আকৌ পুনৰ কৈছোঁ অসম আৰক্ষীৰ এছ আইৰ ইণ্টাৰভিউ হ'ব এ বি ইউ বিৰ পিছত অৰ্থাৎ ডিচেম্বৰ মাহত হ'ব আৰু জানুৱাৰী মাহত হ'ব মানে ইণ্টাৰভিউৰ পিছতে ডিচেম্বৰতে আপোনালোকৰ ড্ৰাইভাৰ স্কিল টেষ্ট হ'ব ডিচেম্বৰ জানুৱাৰীতে আৰু জানুৱাৰী মানে হয়তো মাঘ বিহুৰ আগে পিছে আপোনালোকৰ কমাণ্ডো ইণ্টাৰভিউ হ'ব আৰু তাৰপিছতহে আপোনালোকৰ এ বি ইউ বিৰ ইণ্টাৰভিউ হ'ব এইটো মই মোৰ যিমান দূৰ দৃঢ় বিশ্বাস মোৰ মনে কয় এষাৰখিনি কথা আৰু মই যিমান দূৰ জানো মই বহুতখিনি লগৰ ল'ৰা লগতো শ্বেয়াৰ কৰিছোঁ কথাখিনি তেনেকুৱা ধৰণৰ ছিষ্টেমটো হ'ব হয়তো ইয়াৰ মাজতে বহুতে কিবাকিবি মন্তব্য দিব কমেণ্ট কৰিব কিন্তু তেওঁলোকক মই এইটো ক্লেৰিফিকেশ্যন দিছোঁ যে কথাখিনি ঠিক তেনেকুৱা ধৰণৰে হোৱাৰ একেবাৰে সম্ভাৱনা আছে বেলেগে যি কয় নকওক কিন্তু মই যিমান দূৰ জানো সেইটোৱে হ'ব গতিকে এ বি ইউ বি আপোনালোকৰ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰীলৈহে আপোনালোকৰ ৰিটেন টেষ্ট হ'ব আৰু এ বি ইউ বি ইণ্টাৰভিউ পিছতে
আসাম পুলিচ ফৰগেটৰ ইণ্টাৰভিউ হ'ব। তো কথাখিনি ইমানেই আৰু বেছি দীঘলীয়া নকৰোঁ, বেছি দীঘলীয়া কৰিলে আপোনালোকৰ অসুবিধা হয় চাবলৈ। তো আশা কৰোঁ ভিডিঅ'টো আপোনালোকে নিশ্চয় ভাল পালে, ভাল পালে যদি লাইক এটা কৰিব আৰু সকলোকে সুবিধাকৈ শ্বেয়াৰ কৰিব। সকলো ভালে থাকক, ধন্যবাদ।